আপুনি এতিয়া সৰু ল'ৰাৰ দৰে নেকি? নে আপোনাৰ মনটো আপোনাৰ বয়সতকৈ ডাঙৰ হৈ গৈছে? আপোনাৰ মনটোৰ বয়স জানিবলৈ মন নাযায়নে? এই প্ৰশ্নটোৰ উত্তৰ পাবলৈ এই ভিডিঅ'টো শেষলৈকে চাওক। আপুনি যদি এই চেনেলটো ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰক, ভিডিঅ'বোৰ লাইক কৰক আৰু শ্বেয়াৰ কৰক। বন্ধুসকল, মই আজি আপোনালোকক 10টা প্ৰশ্ন সুধিম আৰু প্ৰতিটো প্ৰশ্নৰ বাবে 4টা অপশ্যন পাব। আপুনি তাৰ পৰা এটা অপশ্যন ছিলেক্ট কৰিব লাগিব। প্ৰতিটো প্ৰশ্নৰ বাবদ আপুনি কিছুমান নম্বৰ পাব আৰু সেই নম্বৰবোৰ যোগ কৰি যাব। শেষত সেই নম্বৰটোৱে আপোনাৰ মনটোৰ বয়স ক'ব। আপুনি টিভিত কি দেখি ভাল পায়? এ কাৰ্টুন, বি টিভি চিৰিয়েল, চি খবৰ, ডি চিনেমা। আপোনাৰ জন্মদিন কেনেদৰে পাৰ কৰিব বিচাৰে? এ বন্ধুসকলৰ লগত মদে মাংসয়ে পাৰ্টি কৰি, বি গোটেই দিনটো শুই, চি পৰিয়ালৰ লগত, ডি কেক কাটি জন্মদিন পালন। ফেচবুকৰ বিষয়ে আপোনাৰ মনোভাৱ কি? এ ভাল বস্তু, বি ক'ব নোৱাৰোঁ, চি ফেচবুকৰ অবিহনে জীয়াই থাকিব নোৱাৰোঁ, ডি বহুত আমনিদায়ক। আপুনি কেনেকুৱা ধৰণৰ গান শুনিব বিচাৰে? এ ৰেপ চং, বি ক্লাছিকেল চং, চি ফুল মস্তি চং, ডি ৰোমান্টিক চং। আপুনি আপোনাৰ বন্ধুৰ লগত কেনেদৰে কথা পাতে? এ লগ কৰি, বি ফোনত, চি মেছেজ কৰি, ডি ছ'চিয়েল নেটৱৰ্কত। আপোনাৰ পচন্দ মনোৰঞ্জক মাধ্যম কি? এ টিভি, বি ইউটিউব, চি হটষ্টাৰ, ডি মুভি থিয়েটাৰ। আপুনি খবৰ কিহত পঢ়ে বা দেখে? এ ইণ্টাৰনেট, বি টিভি, চি নিউজ পেপাৰ, ডি মই খবৰ নপঢ়ো। আপুনি লটাৰী জিকিলে সেই পইচাবোৰ কি কৰিব? এ ধাৰ মাৰিব, বি যি লাগে তাকে কিনিব, চি জমা কৰিব, ডি দান কৰিব। আপুনি ইয়াৰ ভিতৰত কি খাই ভাল পায়? এ মেগি, বি মাংস, চি গাখীৰ, ডি মাদক দ্ৰব্য। জুলীয়া বস্তু এইবোৰৰ ভিতৰত কি খাই ভাল পায়? এ কোকা কোলা, বি মদ, চি পানী, ডি চাহ। আপুনি যদি নম্বৰবোৰ যোগ কৰিলে তেতিয়াহ'লে ফলাফলটো চাই লওক। আপুনি পোৱা নম্বৰ যদি 175ৰ পৰা 200ৰ ভিতৰত হয় তেন্তে আপোনাৰ মনটোৰ বয়স
5 বছৰ পৰা 12 বছৰ। তাৰ মানে আপুনি খোলা মনৰ মানুহ, আপুনি প্ৰতিটো মুহূৰ্ত হাঁহি ধেমালিৰে পাৰ কৰিব পাৰে। আপুনি পোৱা নম্বৰ যদি 150ৰ পৰা 175ৰ ভিতৰত হয় তেতিয়াহ'লে আপোনাৰ মনটোৰ বয়স 13 বছৰ পৰা 18 বছৰ। তাৰমানে আপুনি এজন ষ্টুডেণ্ট, আপুনি আপোনাৰ জীৱন গঢ়াক লৈ ব্যস্ত, আপোনাৰ লাইফ এনজয় কৰিবলৈ টাইম নাই। আপুনি পোৱা নম্বৰ যদি 115ৰ পৰা 150 বছৰ তেতিয়াহ'লে আপোনাৰ মনটোৰ বয়স 19 বছৰৰ পৰা 25 বছৰ। তাৰমানে আপুনি কথাবোৰ বুজি পায় আৰু কেতিয়া কি কৰিব লাগে জানে। যদি আপুনি পোৱা নম্বৰ 75ৰ পৰা 115ৰ ভিতৰত তেতিয়াহ'লে আপোনাৰ মনটোৰ বয়স 26 বছৰৰ পৰা 50 বছৰ। তাৰমানে আপুনি সকলো কাম ভাবি গুণি কৰে। যদি আপুনি পোৱা নম্বৰ 50ৰ পৰা 75ৰ ভিতৰত তেতিয়াহ'লে আপোনাৰ মনটোৰ বয়স 50 বছৰতকৈ বেছি। তাৰমানে আপুনি সকলো কথা বুজি পোৱাৰ উপৰি আনক সহায় কৰিব বিচাৰে। বন্ধুসকল, আপোনাৰ বিষয়ে যদি মই সঠিককৈ ক'ব পাৰিছোঁ তেন্তে এই ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিব। হাঁ, চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগত তাৰ লগত যিটো বেল আইকন আহিব সেইটো দবাই দিব, তেতিয়া আপুনি মোৰ সকলোবোৰ নতুন ভিডিঅ'ৰ আপডেট পাই থাকিব। টেক ইট এক্সাইটমেণ্ট।